শ্ৰদ্ধাৰ সুকবি গল্পকাৰ উপন্যাসিক তথা সুলেখিকা ৰুমি দত্ত ৰুমনু বাইদেউৰ কথাৰে প্ৰিয়তমলৈ চিঠি। প্ৰিয়তম মোৰ লাজ ভয় শংকাৰ উৰণি সহায় জনাক পোহৰৰ লুকাভাকুত মোক লুকুৱাই তোমালৈ লিখিলোঁ মোৰ প্ৰথম প্ৰেমৰ প্ৰথমখনি চিঠি। মোৰ জীৱনৰ প্ৰথম ভালপোৱা তুমি, কি লিখোঁ কি কওঁ ভাবিয়েই পোৱা নাই প্ৰিয়। বুকুত উকমুকাই উঠে অজস্ৰ শব্দই, কিন্তু কেনেকৈ প্ৰকাশ কৰোঁ কি ভাবিবা তুমি, এই ভাৱতে ৰৈ যায় মোৰ নীল চৰাই। এই শুনাচোন, বহুদিন হ'ল আমাৰ দেখা দেখি নোহোৱা, কেনে আছা বাৰু তুমি? মই যে হৃদয়ত কেৱল তোমাৰ ছবি আঁকি মচি কটাইছোঁ, জোন বোলা এটি এটি উজাগৰি ৰাতি। তুমিতো আজিও নাজানা মই যে তোমাৰ চঞ্চল প্ৰিয়া। প্ৰিয়, মোৰ দৰে তুমিও খলানে এৰি অহা দিনৰ স্মৃতিৰ সফুৰা? দুপৰ নিশা হিয়া ভঙা কেতকীৰ কান্দনে তোমাৰ দুচকুতো বয়নে নিঃসংগতাৰ জলধাৰা? দুকুল উপচাই নামি আহেনে নিৰ্গংগা হৃদয় ভাঙি? মই কিয় সুধিছোঁ জানানে? তুমিতো নাজানা মই ফাগুন ফাগুন হৈ তোমালৈকে ৰৈ থকা বাউলী প্ৰিয়া। তুমিতো নাজানা মোৰ হৃদয়লৈ বৈ থকা তুমি এক সুগন্ধি উশাহ। তুমি এদিন কৈছিলা প্ৰিয়, তোমাৰ শুকান মৰুত ফুলি উঠা এপাহি ৰজনীগন্ধা মই, যাৰ সুবাসত সুশোভিত হৈ আশাৰ কিৰণে জকমকায় তোমাৰ প্ৰতিটো পুৱা। সেইদিনা মই জয়পৰি আঁতৰি আহিছিলোঁ তোমাৰ কাষৰ পৰা, তেতিয়াও যে তুমি নুবুজিলা। তোমাৰ দৰেই মোৰ বুকুতো বৈ আছে সমানে প্ৰেমৰ ফাল্গুধাৰা। জানানে প্ৰিয়, মোৰ চহৰত এতিয়া আবতৰীয়া নাহৰ তগৰ কেতেকীয়ে পাহি মেলি হাঁহিছে, কিন্তু তুমিবিহীন চহৰৰ প্ৰতিভা ফুলে যেন ৰংহীন উকা উকা। বসন্তক আহ্বান জনাই গীত গাই গাই জাক জাক পখি উৰিছে সপোনৰ ডেউকা কবাই। ময়ো সপোন ৰচিছোঁ প্ৰিয়, দুই দিশে বৈ থকা দুখন নদী এক হোৱাৰ। সপোন সপোন কাৰ নাথাকে প্ৰিয়, তোমাৰ মোৰ আৰু আৰু ফকাটোৰ পেটতো থাকে সপোন। নীলা আকাশত স্বপ্নৰ কুটিৰ সাজি তৰাৰে চোতাল সজোৱাৰ সপোন। মেঘৰ বকচাত উঠি প্ৰিয়জনৰ বুকুৰ ৰুমত পৰিধি ভাঙি উটি যোৱাৰ সপোন। কিন্তু কি জানা প্ৰিয়, কাৰোবাৰ সপোন আপোন হৈ পৰে, কাৰোবাৰ ৰৈ যায় দূৰণিৰ মৰীচিকা হৈ। আমাৰ সপোনবোৰ সপোন হৈ থাকিব নিদিবা দেই প্ৰিয়। বাস্তৱত জীয়াই থাকিব বিচাৰোঁ মই, যদিও সপোন প্ৰিয়। নুসুধিবা মোক কেতিয়াও প্ৰিয়, হৃদয় ভৰি কিমান ভাল পোৱা আছে তোমালৈ। চিঠিৰ ভাজে ভাজে গাঁঠি দিয়া শব্দৰ মালিতাত হাত ভৰাই চালেই বুজিবা নীলিমাৰ আকুলতা কিমান গগনলৈ। প্ৰথম প্ৰেমৰ প্ৰথম অভিলাষা, মোৰ মিঠা অনুৰাগ, মোৰ সীমাহীন ব্যাকুলতা তুমি, হৃদয় তলপাৰ লগোৱা গুণ গুণ সংগীতৰ লহৰ তুমি,
মোৰ প্ৰেমৰ মণিকূটৰ বিশ্বাস আস্থা ভালপোৱাৰ বিশ্বস্ত দেৱতা তুমি প্ৰিয়, তুমি। আৰু নিলিখোঁ, বেছিকৈ ক'লে তুমি প্ৰশ্ৰয় পাবা। প্ৰশ্ৰয় পালে অভিমানৰ দলত নিজকে সাঙুৰি ল'বা। মই কিমান খুলিম অভিমানৰ য'ত লগা কাঠি, হয়তো কেতিয়াবা ভাগৰি পৰিম প্ৰিয়। গতিকে থাকক দিয়া, খুলি নিদিওঁ মোৰ হিয়াৰ ভাজত সাঁচি ৰখা অপ্ৰকাশিত প্ৰেমৰ দস্তাবেজ। কুশলে থাকাৰ প্ৰিয়, এয়াই আশীষ বিচাৰোঁ নেদেখাজনৰ পৰা। মাথো জানি থোৱা মই প্ৰেম মন্দাকিনী তোমাকে দিয়াই বৈ যোৱা। আৰু তুমি সাগৰ জনমে জনমে দি থাকে সপোনে মোক বুকুত ঠাই দিয়া। পুনৰ বহুত বহুত মৰম আৰু ভালপোৱাৰে এটি তোমাৰ প্ৰিয়তমা মই।